পুনৰ অশান্ত হৈ পৰিছে মণিপুৰ। বিজেপি চৰকাৰৰ বিৰুদ্ধে ক্ষোভৰ দাবানল। ইম্ফলৰ ৰাজপথত নামিল সেনা। 8খন জিলাত প্ৰশাসনে জাৰি কৰিলে সান্ধ্য আইন। জনজাতিকৰণৰ প্ৰসংগক লৈ এবাৰ বিজেপি চৰকাৰৰ বিৰুদ্ধে সৃষ্টি হোৱা তীব্ৰ অসন্তুষ্টিয়ে ভয়াৱহ ৰূপ লৈছে চুবুৰীয়া ৰাজ্য মণিপুৰত। এই দৃশ্যসমূহলৈ মন কৰক। ৰাজপথলৈ ওলাই আহিছে সকলো, হাতে হাতে বেনাৰ প্লে কাৰ্ড লৈ চৰকাৰ বিৰোধী শ্লোগানেৰে আকাশ বতাহ কঁপাই তুলিছে প্ৰতিবাদী জনতাই। ঠায়ে ঠায়ে হিংসাত্মক ৰূপ লৈছে প্ৰতিবাদে। কালি নিশাৰে পৰা আৰম্ভ হোৱা পৰিস্থিতি চম্ভালিবলৈ ৰাজ্য প্ৰশাসনে সেনা বাহিনী মোতায়েন কৰিছে। ৰাজ্যৰ 8খন জিলাত জাৰি কৰা হৈছে কাৰ্ফিউ। ৰাজ্যৰ স্পৰ্শকাতৰ অঞ্চলত 5 দিনৰ বাবে ইণ্টাৰনেট সেৱা বন্ধ কৰাৰ সিদ্ধান্ত। উল্লেখ্য যে মেইটেই সম্প্ৰদায়ক জনজাতিকৰণ কৰা বিষয়ক লৈ ৰাজ্যখনত এই সংঘাতৰ সৃষ্টি হৈছে। শেহতীয়াকৈ মণিপুৰ উচ্চ ন্যায়ালয়ৰ নিৰ্দেশৰ পাছতে ৰাজ্যখনৰ পৰিস্থিতিৰ অধিক অৱনতি ঘটে। শেহতীয়াকৈ মণিপুৰ মেইটেই সম্প্ৰদায়ে তেওঁলোকক অনুসূচিত জনজাতি হিচাপে অন্তৰ্ভুক্ত কৰাৰ দাবী জনাইছে, কিন্তু ৰাজ্যৰ অনুসূচিত জনগোষ্ঠীসমূহে একে সময়তে ইয়াৰ বিৰোধিতা কৰি আহিছে। সমান্তৰালভাৱে মণিপুৰ উচ্চ ন্যায়ালয়ে ৰাজ্য চৰকাৰক মেইটেইসকলৰ দাবী বিবেচনা কৰিবলৈ নিৰ্দেশ দিছে। ইয়াৰ পিছত বিভিন্ন অঞ্চলত নতুন উত্তেজনা বিয়পি পৰাৰ লগতে প্ৰতিবাদী লোকসকল ৰাজপথলৈ ওলাই আহে। বুধবাৰে নিশা ৰাজধানী ইম্ফল, চুৰাচান্দপুৰ আৰু কাংপকপিত বিয়পি পৰে উত্তেজনা। পৰিস্থিতিৰ সৈতে মোকাবিলা কৰাৰ লগতে হিংসাত্মক ঘটনা ৰোধ কৰিবলৈ নিশাৰ ভাগত অৰ্ধসামৰিক আৰু অসম ৰাইফলছৰ বিষয়া মোতায়েন কৰা হয়। চৰকাৰী ভৱনত আক্ৰমণ আৰম্ভ হোৱাৰ পিছতে প্ৰায় 4000 লোকক উদ্ধাৰ কৰি সেনা শিবিৰলৈ অনা হৈছে। লক্ষণীয় যে মণিপুৰৰ বিজেপি চৰকাৰৰ বিৰুদ্ধে ৰাজ্যৰ বনাঞ্চলৰ জলাশয়ৰ ওপৰত জনজাতীয় লোকৰ অধিকাৰ কাঢ়ি লোৱাৰ বিৰুদ্ধে আন্দোলন চলি আহিছে। ৰাজ্য প্ৰশাসনৰ এই অনৈতিক সিদ্ধান্তৰ প্ৰতিবাদত এক সংহতি পদযাত্ৰাৰ আহ্বান জনাইছে। মণিপুৰৰ প্ৰায় 51% লোক মেইটেই সম্প্ৰদায়ৰ। তেওঁলোকৰ অনুসূচিত জনজাতিৰ মৰ্যাদা নথকাৰ বাবে তেওঁলোকক ৰাজ্যৰ পাহাৰীয়া অঞ্চলত বাস কৰিবলৈ অনুমতি প্ৰদান কৰা নহয়। মেইটেইসকলে অভিযোগ কৰি আহিছে যে ম্যানমাৰ আৰু বাংলাদেশৰ পৰা ৰাজ্যখনলৈ যোৱা অবৈধ অনুপ্ৰৱেশকাৰীয়ে তেওঁলোকৰ অধিকাৰ খৰ্ব কৰিছে। নিউজ ডেস্ক, ৰিপৰ্ট, ভইচ 24x7।